স্বাগতম জানাইছো আমার চ্যানে টেকনিক্যাল ডিটেল আসামর আজির এই ভিডিওটুলে আজি আমি এই ভিডিওত আপনার দেখাম আপনাদের প্রধানমন্ত্রী আবাস যোজনা সরকারি ঘর লিস্টত আপনার নাম আছে নাই কেনেকৈ চেক করব আর যদি আছে আপনাদের ফটো সহকারে কেনেকৈ চাব আজি এই ভিডিওত আপনার মানে সম্পূর্ণ প্রসেস মোবাইলরে দেখাম তো আপনাদের আপনার মোবাইল ক্রম ব্রাউজার খপেন করব ক্ৰম ব্ৰাউজাৰখন অ'পেন কৰাৰ পাছত আপোনালোকে চাৰ্ছ বাৰত টাইপ কৰিব পি এম পি এম এ ৱাই জি ডট এন আই চি ডট ইন ইয়াৰ পাছত আপোনালোকে চাৰ্ছ ইণ্টাৰত ক্লিক কৰিব তারপর আপোনালোকে ইয়া থ্রি ডট চাই পাইছে সেই থ্রি ডাইট ডটত আপনার ক্লিক করব ক্লিক করার পছত আপনার ডেস্কটপ সাইট করে লব প্রথমে যেহেতু ডেস্কটপ সাইট হওয়ার পেজ পেজখন সম্পূর্ণরূপে খোল খায় আর দেখাত সুবিধা হয় আপোনালোকৰ ইয়াত আপনাদের চাব এটা অপশ্যন আছে আৱাচফ এবাউট আছে তাৰপাছত আৱাচ আৱাচত ক্লিক কৰি আপোনালোকে ৰিপ'ৰ্টত ক্লিক কৰিব ৰিপ'ৰ্টত ক্লিক কৰাৰ লগে লগে এখন ব্লেক পেজ অ'পেন হ'ব ইয়াত আপোনালোকে স্ক'ৰ ডাউন কৰিব স্ক'ৰ ডাউন কৰিব আপোনালোকে আপোনালোকে একেবাৰে শেষত চাইছে বেনিফিচিয়েল ডিটেইলছ ফ'ৰ ভেৰিফিকেশ্যন ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে আপোনাৰ ষ্টেটৰ নামটো দিব ষ্টেটৰ নাম দিয়াৰ পাছত আপোনালোকে ইয়াত ডিষ্ট্ৰিক্টৰ নামটো দিব ডিষ্ট্ৰিকৰ নামটো দিয়াৰ পাছত আপোনালোকে আপোনাৰ ব্লকৰ নামটো দিব আপোনাৰ ব্লকৰ নামটো দিয়াৰ পাছত আপোনালোকে ইয়াত নিজৰ গাঁওখনৰ নামখন দিব গাঁওখনৰ নাম দিয়াৰ পাছত আপোনালোকে চাব ইয়াত আপোনালোকৰ দুহেজাৰ দহৰ পৰা দুহেজাৰ তেইছলৈকে ইয়াত আপোনালোকে চাব পাৰিব আপোনালোকে দুহেজাৰ দহ এঘাৰ বাৰ আপোনালৈকে একেবাৰে আপোনালোকে তেইছলৈকে ইয়াত চাব পাৰিব তো ইয়াত আপোনালোকে দুহেজাৰ তেইছ চন যিটো অপশ্যন চাই পাইছে ইয়াত আপ আপোনালোকে ক্লিক কৰিব আপোনালোকে চাইছে গোটেইবোৰ চন তাৰিখে ইয়াত আহি গৈছে চনবোৰ আহি গৈছে আপোনালোকে যিটো চনত চাব বিচাৰে চাব পাৰিব তো আজি মই আপোনালোকে দুহেজাৰ তেইছ চনত দেখুৱাই দিছোঁ তাৰপাছত ইয়াত আপোনালোকে প্ৰথম অপশ্যনত ক্লিক কৰিব প্ৰথম অপশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকে আপনাদের ফর্টিন প্লাস থার্টি টু দিয়ে দিব আর তারপর আপনাদের সাবমিটত ক্লিক করবেন সাবমিটত ক্লিক করার আপনাদের চাইছে ডাটা নোট ফাউন্ড দেখাইছে অর্থাৎ দুহাজার তেইশখনের লিস্টন আপনাদের এটা প্রকাশ হওয়া নাই তো আপনাদের মে বা জুন মাহ চাব তো আপনাদের এটা মানে দুহাজার বাইশ সন দেখুৱাই দিছো তো আপনাদের প্রথমে দুহাজার বাইশ ক্লিক করব তারপর প্রধানমন্ত্রী আৱাস যোজনা ওপর লাইন দি দেখা পাইছে সেইটোত আপোনালোকে ক্লিক কৰিব প্ৰধানমন্ত্ৰী আৱাস যোজনাত ক্লিক কৰিব মই যিহেতু আপোনালোকক এতিয়া দুহেজাৰ বাইছখন দেখুৱাই দিছোঁ যিহেতু দুহেজাৰ তেইছখন এতিয়ালৈকে প্ৰকাশ নাই পোৱা তথ্যখন নাই অহা এতিয়ালৈকে যেতিয়া মাৰ্চ এপ্ৰিল মাহত আহে আপোনালোকে মাৰ্চ এপ্ৰিল মাহত ছেম প্ৰচেছ ফ'ল' কৰি চাব পাৰিব তাৰপাছত আপোনালোকে ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ লগে লগে চাইছে আপোনালোকে আহি গৈছে তো ধুন দেখা নোপোৱাৰ বাবে আপোনালোকে ডাউনলোড পিডিএফত ক্লিক কৰি প্রথমে ডাউনলোড কৰি লব ডাউনলোড পিডিএফ ক্লিক লগে লগে গোটেইবোৰ ডাউনলোড হোৱাৰ পাছত চাইছে আপনাদের গোটেইবোৰ তথ্য আহি গৈছে ইয়াত আপোনালোকে বেনিফিচিয়েলৰ নামকেইটা চাই পাব তাৰপাছত আপোনালোকে ইয়াত সরকারে কিমান পইচা দিছে গোটেইবোৰ তথ্য চাই পাব আপোনালোকে কেটা ঘৰ পাইছে কেটা নাই আপোনাৰ গাঁওখনৰ কেইটা মানুহৰ নাম আছে কেইটা নাই গোটেইবোৰ চাব পাৰিব তো এতিয়া আপোনালোকে যদি ফটো সহকাৰে চাব বিচাৰে তো আপোনালোকে প্ৰথমে আপোনাৰ যিটো নাম হয় ইয়াত বাছি ল'ব আপোনালোকে যদি নাম ইয়াত আছে নাম তলত আপোনালোকে ৰেজিষ্ট্ৰন নাম্বাৰখন চাব ইয়াত আপোনাৰ ৰেজি ৰেজিষ্ট্ৰন নাম্বাৰখন কপি কৰি ল'ব ৰেজিষ্ট্ৰন নাম্বাৰখন কপি কৰাৰ পাছত আপোনালোকে প্ৰথমে ৰেজিষ্ট্ৰন নাম্বাৰখন কপি কৰি ল'ব বা ৰেজিষ্ট্ৰন নাম্বাৰখন আপোনালোকে বহীত টুকি ল'ব তাৰপাছত আপোনালোকে একেবাৰে কাটি দিব এইখন পেজ তাৰপাছত আপোনালোকৰ হোম পেজত আহি যাব হোম পেজত অহাৰ পাছত আপোনালোকে থ্ৰী ডট চাই পাইছে ইয়াত আপোনালোকে ক্লিক কৰিব তাৰপাছত আপোনালোকে চাইছে ষ্টেক হোল্ডাৰ এই ষ্টেক হোল্ডাৰত আপোনালোকে ক্লিক কৰিব ইয়াৰ পাছত আপোনালোকে পি এম জে বেনিফিসিয়াল ইয়াত আপনার ক্লিক করব তারপর আপনার যি কপি করিবার বহি টুকি থেম্বার রেজিস নাম্বার ইয়াত দিব আর সাবমিট অপশন ক্লিক করব ইয়াত আপোনালোকে চাইছে সাবমিট অপশন ক্লিক লগে মূল এটা নাহিলে কেনো কেনো সার্ভার ডাউনের কারণে তো আপোনালোকে যদি দিনত করে আপোনালোকে আহি যাব তো মানে যেহেতু রাতে কারণে নাই অহা সো ভিডিওটা দেখাবলি আমার ইমানে আসলে ভাল পালে লাইক সাবস্ক্রাইব এন্ড শেয়ার করে দিব